ঐ ভেবেলা, তই কি কৰিছ হে? সোনকালে গা নোধোৱগে কেলে? কিহৰ ইমান সোনকালে গা ধুব লাগে ৰাতিপুৱা ৰাতিপুৱাই? মই পৰহি গা ধুইছোহে। তই কি পৰহি ভাত খালি বুলি আজি নাখাবি নি? ভাত দেখোন ৰেগুলাৰ মাৰ থালিয়ে থালিয়ে, আৰু গা ধুব নোৱাৰ, 3 দিন 4 দিনৰ মূৰত এবাৰ এবাৰ ধুবি। সদায় গা ধুব নালাগে নহয়, স্বাস্থ্যৰ কাৰণে বেয়া। কোন যধা মূৰ্খই শিকালে তোক? সোনকালে গা ধুগে যা, আজি হে ককা আহিব, মমাহঁতৰ ককা। হে ককা কিমান চিকচাক তই জানইচোন, গা চা নুধুলে বৰ বেয়া পায়। তোক আহিলে মৰিয়াই মাৰিব নহয়, এতিয়াই গা চা ধুই ৰেডি হৈ থাক। ককা আহিলে পাছত গালি দিলে আকৌ মই ৰক্ষা কৰিব নোৱাৰিম। একদম যা, গা পা ধুই ৰেডি হগে। ককা আহিব নি? আয়ো মৰিলো তেতিয়াহ'লে, মই সোনকালে যোৱাহে কথা। ককাই জান খাই পঠিয়াব নহ'লে মোৰ। একদম সোনকালে, ককা আহি পাবহিয়ে নহ'লে। এই আলহীবোৰ আহিলে বৰ দিগদাৰ দেই, সঁচাকে ইমান গা ধুব লাগে। এনেকে ভাল আছিলো, ঘৰতে গা চা নোধোৱাকে লেং খাই পৰি আছিলো। সেই কাম এটাকে কৰো, গা চা নোধো, ভূঞাত কিটাকে ধুই মূৰটো পানীয়ে তিয়াই গুচি যাওঁ। গাটো পানীয়ে পানে মুচি লওঁ আৰু হৈ গ'ল। এইটো গা ধুলো বুলি ভাবিব, এইটো কৰাই ভাল হ'ব। অ' হেৰি, শুনিছা নাই? ঐ এফালে আহকচোন পটককে। অ ধমেশ্বৰী, কোৱা কি হ'ল? দেউতা আহিব নহয় আজি, আমাৰ ভাতটো কিহে খোৱাম? কি কিহে খোৱাম? ইমান বস্তু আনি থৈছো, গোটেই শাক পাচলি, আলু, পিঁয়াজ, নহৰু গোটেই দম দম কৰি থৈছো। বনাই দিয়া কিবা কিবি পাচলি, এটাকে বেঙেনা, ৰঙালাও, কিবা এটা। সেইবোৰ আছে বুলিতো ময়ো গম পাওঁ। আলহী ঘেৰা ভাত খাব পাৰি, নিহে চব্জি এখতি, কিবা এটা নালাগে কেলে মাছ মাংস? দেউতা আহিব ইমান দিনৰ মূৰত। ধমেশ্বৰী, ক'ত লিখা আছে হে যে আলহী আহিলে মাছ মাংসই ভাত খুৱাব লাগিব? এই চব্জি এখতি খুৱাব নোৱাৰি নেকি? আজিকালি চব্জি দামো মাংসতকৈ কম নহয় নহয়। মই ৰঙালাও এটা আনিছো, ইমানটো থুপুকামুৰীয়া আলুগুটিটো সমান হ'ব, এই মোৰ পৰা 40 টকা লৈছে, তুমি গম পোৱা নাই হে? এই মাংসই পাত্তা নাপায়, একো নহয়, চব্জিয়ে বনাই দিয়া। আইঅ হৰি, আপুনি মানুহজন কেলে এনেকুৱা বাৰু কওকচোন হে? আমি ঘৰততো পাচলি খাওঁ খাওঁ, আলহীজন আহিলেতো মাছ মাংস এটা আনিব পাৰে, আপুনি ইমান চিকটানে কেলে বাৰু? চিকটা নহয় ধমেশ্বৰী, এই ইমান সোপা চব্জি আনি থৈছো, নেখাওঁতে নেখাওঁতে বেয়া হৈ নাযাব জানো? এই সেউজীয়া শাক পাচলিহে খাব লাগে, স্বাস্থ্যৰ কাৰণে ভাল। ঐ তহঁতক কলিং বেল চলিং বেল নাই নি? ঐ মই মুখে বজাই দিছো, মানুহ আছ নাই ভিতৰত? অহ দেউতা, আপুনি পালেহি, আহক আহক দেউতা, ভিতৰলৈ সোমাই আহক। অ চেনিটাইজ ফেনিটাইজ কৰা নিয়ম নাই মানে, মৰ মৰকে টানিহে নিছে ভিতৰলৈ মোক। দেউতা আহক, ইয়াতে বহক। এ বহিম ৰবা, যোৱাই মই হাত ভৰিকেইটা ধুই ফ্ৰেছ হৈ আহোগে। এ দেউতা বাথৰুম সেইফালে আছে, ভালকে আকৌ দেই, পৰিব। অঁ পালেহি ককা, তই গা চা ধুলি নাই একো? গা পহু পহু গোন্ধাইছে নি? নাই গোন্ধোৱা, মই এইমাত্ৰ গা ধুই আহিছো লাখ চাবোন মাৰি। তেতিয়াহলে একো নাই বাৰু। এ যোৱাই, তোমালোকৰ পানীবিলাকে মোক ধুব নোৱাৰি দে, বৰ আইৰণ, গোটেই এসোপা বগা দাই মোৰ ৰঙাকৈ পেলালে। অ' দেউতা, আপুনি আগতীয়াকে নক'লে কেলে? আপোনাক ভিতৰৰ পৰা ফিল্টাৰৰ পানী দিলোহেঁতেন নহয়। হ'ব দিয়া যোৱাই, একো নাই, আমি সৰুৰ পৰা আইৰণ পানী খায়ে ডাঙৰ হোৱা। অ' এইটো আমাৰ ভেবেলাচোন, ক'ত সোমাই আছিলি ইমান দেৰি ওলোৱা নাই? ৰৌ ঘৰত সোমাই আছিলি নি? অহ নাই নাই ককা, মই সেই ভিতৰতে আছিলো, আপুনি অহা বুলি গম পাই লৰালৰিকৈ ওলাই আহিছো এতিয়া। অহ মিঠাই খালি নাই? নাই খোৱা নহয়, আনিছিলে নি? অঁ আকৌ, এই পাকঘৰতে মাৰ হাতত মিঠাই টোপোলাটো দি থৈ আহিছো, একদম নেখাবি, পেট চুকুটা মাৰি ধৰিব, পেটত পেলু হ'ব। আইঅ মা, আৰু গা ধুলি নাই তই? অঁ ককা, ধুলো ধুলো, আজি মই ৰাতিপুৱাই ধুলো গা। গুড বয়। এই ছোৱালীজনী ক'ত গ'ল যোৱাই? অ' আছে আছে, তাইও আছে, সেই ৰুমতে সোমাই শুই আছে হ'বলা। এই ইহঁত ইমান সপা যে, কি হৈছে? দিনে ৰাতি শুবলৈ লৈছে, ৰাতি নুশুৱে নি ইহঁতে? জানো দেই দেউতা, ইহঁতে ৰাতি শুয়ে নে মোবাইলে টিপি থাকে। অ' দেউতা, আপুনি অকণমান বহক দেই, মই ভাত উঠাইছোহে, বনাওঁতে অকণমান দেৰি হ'ব, আপুনি বহক। এই হ'ব হ'ব, লাহে লাহে বনাই থাক, মই ইয়ালৈ অকল ভাত খাবলৈ অহা নাই নহয়, তই লাহে লাহে বনা, মইহে গাঁওখন অকণমান ফুৰি আহিব লাগিব, বহুত দিন ফুৰা নাই ভজংপুৰখন এখন। অ দেউতা, আপুনিহে গাঁওখনকে ফুৰি আহকগে ভাতটো হোৱালৈকে। ঐ ভেবেলা, এই যা ককাৰ লগত যা, আমাৰ গাঁওখন ভালকে ফুৰাই চব জেগা দেখুৱাই দিবি যা। অ ককা বলক বলক, আপোনাক আমাৰ গোটেই গাঁওখন আজি দেখুৱাই দিম, ভালকে ফুৰাই আনিম, বলক সোনকালে। ঐ ভেবেলা ভালকে, ঐ ককাক চাবি আকৌ, গাড়ী মটৰ আহিব। প্ৰথমতে কোনফালে যাবি ভেবেলা? ককা প্ৰথমতে আমাৰ সেই বৰ্তাহঁতৰ ঘৰৰ পৰাই আহোগে, বৰ্তাহঁতৰ ঘৰতে চাই আহিবগে, বলক। বল বল, ল'ৰা ছোৱালীবিলাক দেখা নাই বহুত দিন, ডাঙৰ হ'ল নে বুঢ়াই হ'ল এইবিলাক? অ ভুৱন ভুৱন, এই মৰিলে নি? ক'ত আছা? ওলাই এফালে, মই আহিছো।
আয়ো রাম, কোন ইমান ডাঙর চিঁ মাইছে? ও দেউতা, আপনি কেতিয়া পালেহি? মই কেতিয়া আহিলো হেবিলাক বাদ দে, তো ভিতর কি কইছিলি হেতু ক। এ দেউতা নাই, এনে ভিতরতে আছিল, অকমান এক্সারসাইজ করে আসিল। এ পেট গোটেতো তাবরা লিখিয়া হয়ে গেছে নয়, অকমান পেটটো চেপেটা করবলে লৈছো। সিক্স প্যাক বডি তো তো সিক্স প্যাক বডি বনায় মানে সালেমান খান হবলে ওলাইছ নাকি? এ নাই ও দেউতা। এ বাকি তো লওয়াটো কত আছে? হয় ও আছে আছে, হি ভিতরতে সময় আছে, হে গেম খেলি আছে নাকি? রব মাটি দিছো। ও লঙ্কেশ্বর, লঙ্কেশ্বর ও এফালে আহ, এ ককা আহিছে চাহিয়া, তোক মাতিছে। আহক বাও, হি তাক ঠিকছে এডভাইস দিব লাগিব গেম খেলি থকা। ও ককা, কেতিয়া আহিলে? আপোনাৰ খবৰ ভাল? খবৰ মো একদম ৰব, পিছে মই কি শুনিছো? হয় তই বোলে ভিতৰত সোমাই গেম খেলি আছ, তই ফিজিকেলি গেম খেলিব লাগে নে আৰ্টিফিচিয়েলি খেলিব লাগে? হে এ নাই নাই ককা, মই সদায় নেখেলো নহয়, আজিহে খেলিছিলো অকণমান। এ মই বহুত দুখ পাইছো অন্তত ইয়াত দেখিবলৈ শুনিবলৈ পাই। ওহ দেউতা, বাহিৰতে থাকিব নি? এ বলক ভিতৰতে বহিব, চাহ তাহ অলপ খাব আহক। এ নাই নাই, এখন গেলা গমত চাহ খাব নোৱাৰি দে, চৌপত দিলেও বেলেগ কথা। মই সেই ল'ৰাটোকে চাবলৈ আহিলো, হ'ব দে মই যাওঁ। এ চৌপত খাবলৈ টেঙা নাই নহয় দেউতা। হ'ব দে, একো নেখাওঁ, তহঁতৰ মুখ কেইখনকে চাই গ'লোহি হৈ যাব। আৰু ল'ৰাটো পঢ়া পাতি কেনে চলিছে? ভালকে পঢ়িবি, ডাঙৰ হ'লে মহী হ'ব লাগিব। মই আহিলো দেই। ও বেয়া চেয়া নেপাব আৰু, নৰখিলে আপোনাক ৰখালো। একো নাই, মই অলপ ভজং পুখন চাই আহোগে। ককা, এইডোখৰ দেখিছে নাই? এইডোখৰ জেগাতে আমি বিহু মাৰিছিলোঁ ৰাজহুৱা হিচাপে। এই বহাগ বিহু যে হৈছিল, আমি এইডোখৰতে বিহু মাৰোঁ। এইডোখৰতে আহি গোটেইসোপা গোট খাওঁ, ইয়াৰ পৰা আমাক মানুহে মাতি মাতি লৈ যায়। সেই মোলে চাদা ইয়াৰ পৰা আমাক মাতি লৈ গৈছিলেহি। হয় নি, তহঁতি ইয়াতে বিহু মাৰিছিলি, পইচা কিমানকৈ পালি? পইচা 300 টকামান পাইছিলো নেকি দেই, পাহৰিলো। এইটো বয়সতে মগজত মামৰে ধৰিলে তো। এ পাহৰি গ'লো আৰু। এই ককা বলক, আপোনাক মই বেলেগ জেগা দেখুৱাম আহক। আৰু ককা, এইডোখৰ চাওক, এইডোখৰত যে সেই মোলে চাদা দেৱালীত বোম ফটকা দোকান দিছিলে, সেই মই ইয়াৰ পৰাই কিনিছিলো সেই বোম ফটকা, সেই মোলে চাদা দোকান দিছিলে। অ' সেইটো কথা, আপোনাক আৰু দেখুৱাম আহক। ককা, এইডোখৰ চাওকহি আহক, আমাৰ যে সেই ফাকুৱা যে হৈছিলে, সেই ফাকুৱা হওঁতে মোলে চাদা এইডোখৰতে সেই টেবুল এখন পাৰি ফাকুৱা দোকান দিছিলে। সেই পপাই মই আহিলো নহয় নিবলৈ, সেই মোলে চাদা চাপাই কিনিছিলো, ঢেৰ ফাকুৱা কিনি নিলো। সেই মোলে চাদা দোকান দিয়ে ফাকুৱাত ইয়াত। এ তহঁতৰ মোলে চাদা দোকানী নে কি অ, গোটেইখন পাকৈ ঘোঁৰা দি ঘূৰি ফুৰে যে অ' পাত তলে। এই মোলে চাদাই মানে গাহৰি কাটে, গাহৰি বিকে, ঘৰটো বিকে, বজাৰটো বিকে, আৰু এইবোৰ যি টি ফেষ্টিভেল আহিলে তাত দোকান দিয়ে, পূজা দোকান দিয়ে, দেৱালী দোকান দিয়ে, এই ফাকুৱা দোকান দিয়ে, এনেকৈ দোকানো দিয়ে, লগতে গাহৰি কাটে। অ' সেইটো কথা, এ বৰ ইণ্টাৰেষ্টিং মানুহ দেই, এচুত লগ কৰিব লাগিব মই মোলে চক। ককা, আপুনি মোৰ লগত আহি থাককচোন, আপোনাক চবকে লগ লগাই দিম মই মোলে চাদা ফুলে চাদাক আহক। এ বৰ ফেণ্টাষ্টিক জেগা দেই দক্ষ। আৰু এয়া চাওক ককা, আমাৰ এইবোৰ ৰাস্তা, আমি আবেলি টাইমত এইফালে ফুৰিবলৈ আহোঁ, আকৌ ক'বলৈ টাউন চাউন গ'লে এইফালে দি অহা যোৱা কৰোঁ। এই ৰাস্তাবোৰ কেঁচা যে, এই ঢেলাই কেতিয়া হ'ব এইবিলাক? হয় গম নাপাওঁ দেই ককা, চৰকাৰেহে জানিব কেতিয়ানো এইবিলাক ঢেলাই কৰিব। বৰষুণ দিলে ইমান দিগদাৰ হয়, গোটেই গেলা বোকা, অহা যোৱা কৰিব নোৱাৰি নহয়। এই বিজেপি চৰকাৰক কথাটো মই জনাব লাগিব। ককা, এইখন চাওক, এইখন হৈছে আমাৰ নদী, দেখিছে নাই? এ দেখিছো দেখিছো, তই মোক কণা পাইছ নি, এইখনত মাছ চাছ আছে নাই? আছে ককা, এইখনত ঢেৰ মাছ আছে। এবাৰ আমি বৰশী বাবলৈ আহিছিলো নহয়, পপাই মই আৰু মোলে চদাই, এই তিনিটা দিনটো বৰশী বালো, বৰ ডাঙৰ বৰালি মাছ এটা পালো, ঘৰলৈ লৈ গ'লো, আৰু ঢেৰ মাছ পায় ইয়াত। এ হয় নি, এই চুৰিয়া পিন্ধি থকা হ'লে মই একেজাপে নামিয়ে গ'লোহেঁতেন, গোটেই মাছ ধৰি গোট পাত যাইলোহেঁতেন ইয়াত এতিয়া। হয় নি ককা, তেতিয়াহ'লে ঘৰৰ পৰা আহোগে, আকৌ কাপোৰটো সলাই দুইটাই মাছ ধৰিম। এ নাই নাই ভেবেলা, এইবিলাক কাবা কৰি নাথাকো, বেলেগ জেগা চাওঁগে আৰু ভজং প। ককা, এডোখৰ কিমান ডাঙৰ জেগা দেখিছে নাই? এডোখৰতে মই বাইক শিকিছিলোঁ প্ৰথমতে, সেই পপাই মোক ইয়ালৈ লৈ আনিছিলে, ইয়াতে মোক বাইক শিকাইছিলে, মই এক চকা দাঙি দিছিলোঁ নহয়। ইয়াত বৰ ভাল যি টি খেলিবলৈ কৰিবলৈ শিকিবলৈ, কিমান ডাঙৰ দেখিছে নাই এখন প্লে গ্ৰাউণ্ড। এ তহঁতি ইয়াত কিবা কিবি খেলা নাই, কাবাডী চাবাডী? অ ককা, খেলো খেলো, আমি গোটেই গাঁৱৰ সৰু সৰু ল'ৰাভে আহি ইয়াতে খেলো আবেলি টাইমত, ভলীবল, ফুটবল, ক্ৰিকেট। এ বঢ়িয়া, তেতিয়াহ'লে বৈ বৈ আৰু দেখুৱাবি। আৰু
ককা এডখ চক এডখ বৰ ধুনীয়া জেগা এ গৰম দিয়া থাকিবলৈ বৰ ভাল নহয় গোটেই গছ আছে ছাঁ আছে ইয়াত বহি থাকিবলৈ বৰ ভাল আমাৰ গাঁৱলৈ আইচক্ৰীমলা বৰ ফলাবোৰ আহিলে ইয়াতে বহি বহি থাকে আমি আহি ইয়াৰ পৰাই কিনি নিওঁ ৰাস্তা দেখিছে নাই কেনেকুৱা অখোৱা মোখোৱা ভেবেলা একদম ঠিক কলি তই ৰাস্তা যিটো ৰাতি আন্ধাই মুধাই আহিবলৈ হলে ওজত খাই পৰি দাঁতে মুখে ভাগিব চব অ ককা আহক এ এইটো কা ঘৰহে চিনি পোৱা নাই মই ভেবেলা ভেদাইলতা বৰ ঘৰো থাকে নেকি বৈচোন যাওঁ এক মুঠিমান লৈ আনোগে ঘৰত পতাত দি পিচি চাটনি বনাব লাগিব ৰামকৃষ্ণ তাক আৰু নাম বিচাৰি নাপালে নি দিবলে জানো পাই মাক বাপেকেহে দিছে কি নাম এইটো আৰু ককা একেবাৰে শেষত হৈছে এইটো আমাৰ মূলে চদা ঘৰ এডোখৰত থাকিবলৈ বৰ ভাল লাগে মই কেতিয়াবা আহি এই চকীখনতে বহি থাকো নহয় এইটো এনিম মূলেচক ঘৰ এই মাটি দেচোন মূলেচক মই লগ কৰি যাওঁ ফটকে ৰ'ব মাটি দিছো অ মূলে চদা এই ঘৰত আছে নাই আমাৰ ককা আহিছে আপোনাক চাওঁ বুলি কৈছে এফালে আহক অ ভেবেলা কাইটি তুমি ককা আপুনিও আহিলে নমস্কাৰ ককা আহক ভিতৰতে বহি বহি নাই নাই মূলেচন নবহু বৰ গৰম উঠিছে এ তোমাৰ কথা ভেবেলা মুখত বৰ শুনিলো বোলে তুমি গোটেই সংসাৰখনত দোকান দিয়া গোটেই ফাকুৱা বম ফটকা মাছ ধৰিবলৈ যোৱা বোলে খুব এ তাকে শুনি মই ৰবই নোৱাৰিলো বোলো চাই আহোগেচোন মূলেচক কোনটো ইমান ভেবেলাৰ লগত বোলো যোগদান দিয়ে এ ককা বিশেষ একো নাই এনেই অলপমান ফূৰ্তি ফাৰ্তা কৰি থাকোঁ এই ভেবেলাৰ লগত বৰ ভাল লাগে নহয় তাৰ লগতে চব কওঁ আম পাৰিবলৈ যাওঁ সাঁতুৰিবলৈ যাওঁ চব তাক ময়ে শিকোৱা অঁ কৈছে কৈছে বাৰু সি মোক চব কথা কৈছে বোলে মোলে চদাই মোক গুৰু চব শিকাই বোলে বৰ ভাল পালোঁ দেই শুনি আৰু তুমি বোলে গাহৰিও কাটা অঁ ককা মই গাহৰিও কাটো নহয় এই এনেকৈ চলিবলৈ বৰ দিগদাৰ হৈ যায় কিবা এটাতো উপাৰ্জন লাগিব এই গাহৰি বিজনেছটোকে ধৰিলোঁ এতিয়া তাকো অৱস্থা বেয়া লকডাউন দিলে গাহৰি চাহৰি বিকি নাই ঘৰতে এনে এনে বহি বহি আছোঁ আৰু এই একো নাই দিয়া এইবিলাক চব ভাল হৈ যাব মোৰ আশীৰ্বাদ আছে নহয় তোমাৰ লগত আৰু এচুত বডি মানে ঠিককে বনাই থৈছে ন একদম ডেকা লোৱা এই ককা এইবিলাক বডি মই বনাওঁ বুলি বনোৱা নাই নহয় এই গাহৰি চাহৰি দাঙি থাকো নহয় এইবিলাক ডঙা মেলা কওঁতে কওঁতে অট'মেটিক বনি গ'ল এই হ'ব দিয়া বৰ ভাল কথা এতিয়া মই আহিছো দেই একদম মানে খোজকাঢ়ি কাঢ়ি ভৰিত থদৰা লাগি গ'ল নহয় এই ককা যায় নি আপুনি নবহিলেও নোসোমালেও চাহ অকণমানো নেখালে পটককে যায় নে এই মোলে চব বেয়া নাপাবা দিয়া বেলেগ এদিনাখনি খাই যাম এতিয়া দেৰি হৈছে নহয় বহুত দেৰি ফুৰিলো আৰু এই ঘৰলে যাওঁ অঁ হ'ব দিয়ক তেতিয়াহ'লে এতিয়া যাওক অ ভেবেলা ককাক ভালকে নিবা আকৌ দেই ঠিক আছে মোলে চদা এই ইয়াৰ ওপৰত মোৰ ফুল বিশ্বাস আছে ই নিজে মৰিলেও মোক মৰিবলৈ নিদিয়ে অ পাপা ককা ফকা বোলে ভাগৰ লাগিছে ভোক লাগিছে এই মাক ভাতটো বাৰিবলৈ কওঁগে যোৱা হয় নি এই ভাতটো হৈ আছে মই বাৰিবলৈ কওঁগে ৰ মাৰক তেন্তে ৰাইজ আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ যদি চাই ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমাৰ গাঁওখন চাই কেনেকুৱা পালে ক'ব দেই আজিলৈ ইমানতে বিদায় বেটেৰী মোৰ একদম লো হৈ গ'ল দেই অৱস্থা বেয়া